দাদা চিনেমাখনত এনে তোমালোকে বুঢ়ী আইটো পঢ়িছা নাই? তাৰ ওপৰত কাভাৰটো দেখিছা? এগৰাকী বুঢ়ী মানুহ থাকে আৰু দুটা বাচ্চা থাকে ন, চাৰিটা থাকে, বঢ়িয়া। তো সেই আইতাজনীৰ ককায়েক হ'ল আমাৰ সিন্ধুদা, নিজৰ ককায়েক গম পালা? আৰু সিন্ধুদা বিয়া পতাই আজি 60 বছৰ হ'ল। তথাপি মোৰ নিচিনা সৰু ল'ৰা এটা ভায়েক হৈছো চিনেমাখন, আৰু কিয় হৈছে সেইখন চাব লাগিব। এইকাৰণে চিনেমাখন, চিনেমাখনৰ নাম কি? এতিয়া মই চিনেমাৰ কাহিনীটো কৈ থৈ যাওঁ নেকি? আচ্ছা, মোৰ লগত ছবি তেতিয়াহ'লে এটা কাম কৰা, সকলোৱে সোঁহাতে মূৰটো এনেকে বেকা কৰা সকলোৱে। এতিয়া 200 হাতে পুনোৱা স্মাৰ্ট পে। এই চিনেমাখন কৰোঁতে মই এটা শ্বটত 15টা চৰ খাইছো এই চিন্তুদাৰ পৰা।